নমস্কাৰ বন্ধু-বান্ধৱীসকল স্বাগতম জনাইছো সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু-বান্ধৱীসকল আজি পুনৰ আপোনালোকৰ বাবে এই ভিডিঅ'টিত ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্টৰ ফালৰ পৰা যিখিনি পোষ্ট মুকলি হৈ আছে তাৰ ভিতৰতে যিখিনি আমাৰ গেট 4 পোষ্ট আছে টোটেল 928টা এই 928টা পদৰ কাৰণে আপোনালোকে কেনেদৰে আবেদন কৰিব যাৰ কাৰণে মাত্ৰ আপোনালোকে মিনিমাম 8 পাছ আৰু মেক্সিমাম 12 পাছলৈ আবেদন কৰিব পাৰিব সম্পূৰ্ণ আবেদন প্ৰচেছটো আপোনালোকৰ বাবে লৈ আহিছো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে ষ্টেপ বাই ষ্টেপ এই পদৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব সো ফ্ৰেণ্ডছ আজি প্ৰবলেম নকৰি বলক আজি আবেদনৰ ফালে আগবাঢ়ো সো এটা আপোনালোকে চাৰিটা অপচন দেখা পাইছে কমন ৰিটেন এক্সাম পোৰ্টেল এডমিট কাৰ্ড ডাউনলোড পোৰ্টেল অনলাইন এপ্লিকেশ্যন পোৰ্টেল আৰু ৰিজাল্ট পোৰ্টেল ইয়াতে আপোনালোকে যাব slpb.assam.gov অফিচিয়েল ৱেবছাইট যাব তাতে আপোনালোকে এইটো অনলাইন এপ্লিকেশ্যন পোৰ্টেলত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত এটা পেজ আহিব পেজটো আপোনালোকে স্ক্ৰল কৰিব স্ক্ৰল কৰিলে আপোনালোকে দেখা পাব তলতে এটা আছে অপচন এপ্লাই অনলাইন এই এপ্লাই অনলাইন অপচনটো আপোনালোকে পুনৰ ক্লিক কৰিব তাৰ পিছত আপোনালোকে দুটা অপচন দেখি পাব এটা আছে লগইন অপচন আৰু এটা হৈছে ৰেজিষ্টাৰ যিসকলে আসাম পুলিচৰ বৰ্তমান সময়ত আবেদন কৰিবলৈ গৈছে তেওঁলোকে ৰেজিষ্টাৰ কৰি ল'ব নিজৰ পাৰ্চনেল ডিটেইলছ যদি আপোনালোকে আগতে ৰেজিষ্টাৰ কৰি থৈছে তেতিয়া আপোনালোকে লগইন অপচনটো ক্লিক কৰি আপোনালোকে আবেদন কৰিব পাৰিব সো মই আগতে ৰেজিষ্টাৰ কৰা আছে গতিকে মই লগইন অপচনটোত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পাছতে ইয়াতে আপোনালোকে দেখা পাব লগইন অলৰেডি ৰেজিষ্টাৰ্ড কেণ্ডিডেটৰ কাৰণে দিছে ফোন নম্বৰ আৰু ডেট অফ বাৰ্থ ইয়াতে আপোনালোকে নিজৰ ৰেজিষ্টাৰ ফোন নম্বৰটো বহাব আৰু ইয়াতে ইয়েৰ মন্থ এণ্ড ডেটটো বহাব নেক্সট আপোনালোকে লগইন অপচনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছতে ইয়াতে এটা পেজ মুকলি হ'ব য'ত আপোনালোকে নিজৰ পাৰ্চনেল ডিটেইলছ দেখা পাব আৰু ইয়াতে মাত্ৰ এটা অপচন আহিব বৰ্তমান আধাৰ নম্বৰটো বহাবলৈ আহিব যদি কাৰোবাৰ বহোৱা আছে তেতিয়া একো কথা নাই নেক্সট ইয়াতে আধাৰ নম্বৰটো বহাব বহাৰ পিছত আপোনালোকে এই টিক মাৰ্কটো বক্সটো টিক কৰিব নেক্সট আপোনালোকে আপডেট অপচনটো ক্লিক কৰিব ক্লিক কৰাৰ পাছতে পুনৰ এটা OTP আহিব আৰু OTPটো বহাই পুনৰ আপোনালোকে সাবমিট কৰিব সাবমিট কৰাৰ পাছত আপোনালোকৰ এই পেজটো মুকলি হ'ব য'ত আপোনালোকৰ নিজৰ নাম থাকিব ফোন নম্বৰ থাকিব কোৱালিফিকেশ্যন থাকিব কাষ্ট ডেট অফ বাৰ্থ জেণ্ডাৰ থাকিব আৰু তাৰ পাছতে আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে আপোনালোকে আবেদন কৰিব পাৰিব সো এতিয়া মই যিখিনি গেট 4 পোষ্ট আছে সেই গেট 4 পোষ্টৰখিনিৰ কাৰণে আবেদন কৰিম গতিকে আপোনালোকে প্ৰথম যিটো এড্ৰেছ নম্বৰ 1 বা CL নম্বৰ 1 আছে এতিয়া আপোনালোকে একশ্যন অৰ্থাৎ এপ্লাইড কৰি আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছতে এইটো পিছত আপোনালোকে ইলেক্ট্ৰিচিয়ান প্লাম্বাৰ কাৰ্পেণ্টাৰ মাছন ট্ৰেলাৰ কুক কেৰিয়াৰ ধোবি বাৰ্বাৰ গাৰ্ডেনাৰ পেইণ্টাৰ এনেদৰে আপোনালোকৰ কৰ্মচাৰী যদি আপোনালোকে কিবা এডিশ্যনেল কোৱালিফিকেশ্যন আছে তেন্তে আপোনালোকে য়েছ কৰিব যদিহে নাই আপোনালোকে ইয়াৰ টিক মাৰ্ক গীতত আপোনালোকে নো অপশ্যনটোত ক্লিক কৰিব যদি আপোনালোকে আছে তেন্তে য়েছ কৰিব তেন্তে আপোনালোকে ইয়াতে চ'ৰ্চ অপশ্যনত আপোনালোকে নিজৰ কি হয় এই ডকুমেণ্ট টাইপটো আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব তাৰপিছত আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব যিটো আপোনালোকৰ মেক্সিমাম 100 KB হ'ব লাগিব নেক্সট আপোনালোকে এইখিনি আপলোড কৰাৰ পিছতে যদিহে নাই নো কৰিব তেতিয়া কোনো আপোনালোকে আপলোড কৰিব নালাগে নেক্সট আপোনালোকে তলৰ স্ক্ৰল কৰিব ইয়াতে আপোনালোকে দেখাব ছেভ এণ্ড প্ৰচিড আপোনালোকে ইয়াতে ক্লিক কৰিব তলত এটা অপশ্যন দেখা পাইছে ছেভ এণ্ড প্ৰচিড ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে পোষ্টৰ প্ৰিফাৰেঞ্চ সিলেক্ট কৰিবলৈ আহিব গতিকে আপোনালোকে ইয়াতে শ'ছত ক্লিক কৰিব শ'ছত ক্লিক কৰোঁতে আপোনালোকে এই তিনিটা অপশ্যন দেখিব পাব এটেণ্ডেণ্ট গাছ কাটাৰ চাইজ কোনটো আপোনালোকে প্ৰথম প্ৰিফাৰেঞ্চ দিব সেইটো ক্লিক কৰিব চ' মই প্ৰথমে এটেণ্ডেণ্ট দিছোঁ তাৰপৰা এইটো ক্লিক কৰিব নেক্সট আপোনালোকে ছাবমিট অপশ্যন ক্লিক কৰিব নেক্সট আকৌ যেনেকৈ শ'ছত ক্লিক কৰিব নেক্সট কোনটোতে এনেকৈ দিব নেক্সট আকৌ পুনৰ ছাবমিট কৰিব তাৰপিছতে গোটেইকেইটা দি হোৱাৰ পিছত আপোনালোকে এনেদৰে দেখা পাব প্ৰথম মই প্ৰিফাৰেঞ্চ দিছোঁ এটেণ্ডেণ্ট নেক্সট দিছোঁ গ্ৰাছ কাটাৰ আৰু লাষ্টত দিছোঁ চাইজ দিছোঁ আৰু লাষ্টত আপোনালোকে ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিব যিমান আছে আপোনালোকে ইয়াতে চুজ কৰিব ছাবমিট কৰিব নেক্সট আপোনালোকে ইয়াতে ছেভ এণ্ড প্ৰচিড ক্লিক কৰিব তাৰপিছতে আপোনালোকৰ ইয়াতে ডকুমেণ্ট আপলোড কৰিবলৈ আহিব প্ৰথমতে আপোনালোকে আপলোড কৰিব লাগিব কাষ্ট চাৰ্টিফিকেট নেক্সট পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট নেক্সট এইচপি চাৰ্টিফিকেট এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট ফটো ছিগনেচাৰ এই গোটেইকেইটা আপোনালোকে চাৰিটা ডকুমেণ্ট আপোনালোকে ডকুমেণ্ট PDF চাইজ হ'ব লাগিব যিটো আপোনালোকৰ 200 KB তলত হ'ব লাগিব আৰু বাকী যিবিলাক ফটো আৰু ছিগনেচাৰ আপোনালোকে JPG ফৰ্ম আপলোড কৰিব পাৰিব তাৰপিছতে সেই পেজটো স্ক্ৰল কৰি তলত আপোনালোকৰ নিজৰ ডিটেইলছ দেখি পাব ইয়াতে আপোনালোকৰ নেম ফাদাৰ্ছ নেম মাদাৰ্ছ নেম এমপ্লয়মেণ্ট এক্সচেঞ্জ নেম কাষ্ট চাৰ্টিফিকেট ডেট অফ বাৰ্থ এনেকৈ দেখা পাব আৰু তলতে আপোনালোকে দেখা পাব কমিউনিকেশ্যন ডিটেইলছ বুলি এটা অপশ্যন আছে ইয়াতে দেখা পাব আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কৰস্পণ্ডিং এড্ৰেছ যদি দুটা একেই হয় তেন্তে আপোনালোকে য়েছ এইটো টিক কৰিব যদিহে নাই আপোনালোকে এটা পুনৰ টাইপিং কৰিব লাগিব আৰু নেক্সট আপোনালোকে ছেভ এণ্ড প্ৰচিড অপশ্যনটোত ক্লিক কৰিব তলত দেখা পাইছে ছেভ এণ্ড প্ৰচিড ইয়াতে আপোনালোকে ক্লিক কৰিব তাৰপিছতে আকৌ এইটো পেজ মুকলি হ'ব য'ত আপোনালোকে ক্লাছ 10 12 এইখিনি আপোনালোকে ডিটেইলছ দিব লাগিব আপোনালোকৰ নিজৰ মাৰ্কশ্বিট আৰু নিজৰ হাই ছেকেণ্ডেৰী মাৰ্কশ্বিট আপোনালোকে আপলোড কৰিব লাগিব যিটো আপোনালোকৰ 200 KB তলত হ'ব লাগিব চ' এইখিনি মই মোৰ লগৰজনক কৰি আছোঁ চ' আপোনালোকে তেওঁ ইয়াতে 200 KB তলৰ মাৰ্কশ্বিটখন এটা আপলোড কৰিছোঁ নেক্সট ইয়াতে আকৌ 200 KB তলৰ হাই ছেকেণ্ডেৰী মাৰ্কশ্বিটখন প্ৰচিড কৰিছোঁ তাৰপিছত আকৌ পুনৰ ছেভ এণ্ড প্ৰচিড আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আকৌ নতুনকৈ এটা পেজ আহিব এইটো পেজ মুকলি হ'ব য'ত আপোনালোকে নিজৰ সম্পূৰ্ণ ডিটেইলছ দেখিব পাব আৰু তলতে স্ক্ৰল কৰিলে আপোনালোকে দেখা পাব এটা পেজ
এনেধৰণৰ সম্পূৰ্ণ আছে আপোনালোকে ইয়াতে স্ক্ৰল কৰিব তলতে আপোনালোকে কনফাৰ্ম অপশ্যনটো ক্লিক কৰিবলৈ আহিব কনফাৰ্মেশ্যনত ক্লিক কৰিলে আপোনালোকে বস্তুখিনি হৈছে নাই যদিহে নহয় পুনৰ সোধাই ল'ব আৰু এবাৰ কনফাৰ্ম কৰাৰ পিছত আপোনালোকে পুনৰ সোধাব নোৱাৰিব গতিকে যদি চব ঠিকে আছে তেন্তে আপোনালোকে অ'কে অপশ্যন এটা আহিব অ'কে অপশ্যন আপোনালোকে ক্লিক কৰিব নেক্সট আপোনালোকৰ এটা OTP আহিব OTPটো আপোনালোকে ইয়াতে দিব আৰু ইয়াতে সাবমিট কৰিব সাবমিট কৰাৰ পিছতে নিজৰ একনলেজমেন্ট ফৰ্মখন ইয়াতে ডাউনলোড কৰি ল'ব পাৰিব ইয়াতে আপোনালোকে দেখাব একনলেজমেন্ট ফৰ্ম ডাউনলোড অপশ্যন আহিব ইয়াতে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব সো বন্ধুসকল আপোনালোকে এনেদৰে গেট 4 যিখিনি পোষ্ট আহিছে 928টা আসাম পুলিচৰ ফালৰ পৰা সো এইখিনি পোষ্টৰ কাৰণে আপোনালোকে আবেদন কৰি ল'ব পাৰিব সো আপোনালোক সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ দেখাই দিলো যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেনে আপোনালোকে আবেদন কৰি লওক সো বন্ধুসকল ভিডিঅ চাই ভাল পালে লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ যেন পাৰে শ্বেয়াৰ কৰিব ইয়াৰ পৰা আমি পুনৰ এক্সেছ কনচেপ্টৰ কাৰণে কেনেদৰে আপোনালোকে আবেদন কৰিব লাগিব ইয়াতো আপোনালোকে এটা ভিডিঅ লৈ আহিম যদি আপোনালোকে আবেদন বিচাৰে তেনে আপোনালোকে এপ্লাই অপশ্যনত ক্লিক কৰি পিনে আপোনালোকে আবেদন কৰিব পাৰিব সো ভিডিঅটো মানে আছিলে বন্ধুসকলে শ্বেয়াৰ কৰিব যদি ভাল পালে লাইক কৰিব তো আপোনালোকে যদি ভিডিঅ আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেনে চেনেল সাবস্ক্ৰাইব কৰি ল'ব সো আজি মানে আছিলে ধন্যবাদ জয় অসম